মহাপুৰুষ শংকৰদেৱৰ আপুনি চিত্ৰ দেখিছে, হয়তো 10 ইঞ্চি 12 ইঞ্চি তাৰ সমপৰ্যায়ৰ প্ৰতিচ্ছবি আপোনালোকে নিশ্চয় দেখিছে। কিন্তু মই আজি আপোনালোকক দেখুৱাবলৈ আগবাঢ়িছোঁ এখন মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰতিচ্ছবি দেৱাল চিত্ৰ, যিখন নেকি 12 ফুট ওখ, 10 ফুট বহল, যি দৃশ্য দেখিলে আপোনালোক চমকিত হৈ পৰিব। আৰু মই দেখুৱাবলৈ আগবাঢ়িছোঁ এই মুহূৰ্তত গহপুৰৰ গোবিন্দ এলেঙি সত্ৰত নিৰ্মাণ কৰা হৈছে প্ৰতিচ্ছবিখন। ইতিমধ্যে চিত্ৰশিল্পী নীলিম মহন্তই এই প্ৰতিচ্ছবিখন অংকন কৰিছে। সকলোৱে দৃষ্টি আকৰ্ষণলৈ আহিবলৈ সক্ষম হৈছে আজিৰ এই মুহূৰ্তত। প্ৰাগ নিউজৰ স্ক্ৰীণলৈ আমি আনিবলৈ চেষ্টা কৰিছোঁ দৰ্শকসকলৰ সন্মুখলৈ চিত্ৰশিল্পীগৰাকীৰ তেখেতৰ প্ৰতিভাৰ এক আমি পৰিচয় দাঙি ধৰিবলৈ চেষ্টা কৰিছোঁ। এই মুহূৰ্তত তেখেত যদিও ইয়াত উপস্থিত নাই, তেখেতে সুন্দৰকৈ অংকন কৰি থৈ গৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ এই আলোকচিত্ৰখন, দেৱাল চিত্ৰখন, যিখন নেকি এখন সৰ্বাংগ সুন্দৰ আলোকচিত্ৰ হৈছে। বাটেদি যোৱা মানুহো সকলোৱে দৃষ্টি গোচৰলৈ আহিছে প্ৰতিচ্ছবিখন, যাৰ দৃষ্টিগোচৰলৈ আহিছে সংবাদ মাধ্যমৰো, যাৰ বাবে আমি এই মুহূৰ্তত আপোনালোকক দেখুৱাই আছোঁ এই আলোকচিত্ৰখন, এখন সুন্দৰ আলোকচিত্ৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ। দেখিলে ভক্তিভাৱ জাগি উঠে আৰু মন আচলতে প্ৰশান্তি অনুভৱ হয় মনত। সুন্দৰভাৱে আলোকচিত্ৰখন কৰিছে এই মুহূৰ্তত ভিডিঅ'ৰ জৰিয়তে আমি দেখুৱাইছোঁ। আৰু ক'ব গ'লে এক সুন্দৰ পৰিৱেশ, এখন বিদ্যালয়ৰ এই পৰিৱেশ, যিহেতু নতুনকৈ এখন বিদ্যালয় গঢ়ি উঠিব ইয়াত, তাৰ পূৰ্বেই ইয়াত বিদ্যালয়খনৰ চৌদিশ সুন্দৰ আকৰ্ষণীয় কৰিবলৈ চেষ্টা কৰা হৈছে, যাৰ বাবে প্ৰথম পৰ্যায়ত এইগৰাকী চিত্ৰশিল্পীয়ে এই ছবিখন অংকন কৰিছে মহাপুৰুষ শংকৰদেৱৰ, যাৰ বাবে আমি সংবাদ মাধ্যমে আপোনালোকৰ সন্মুখলৈ আনিবলৈ চেষ্টা কৰিছোঁ তেখেতৰ এই প্ৰতিচ্ছবিখন। আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এই বিদ্যালয়খনৰ নিৰ্মিত গঠন কৰিবলগীয়া, প্ৰতিষ্ঠিত এই বিদ্যালয়খন আৰম্ভ হ'বলগীয়া বিদ্যালয়খনৰ আপুনি এগৰাকী বিষয়ববীয়া। উজ্জ্বল গোস্বামী আপোনাৰ নাম, আৰু আপোনালোকৰ ঘৰতে এই পৰিৱেশ গঠন কৰা হৈছে, আপুনি কি ক'ব এই শংকৰদেৱৰ আলোকচিত্ৰখনক লৈ? আমাৰ গুৰুজনাৰ, পৰমাধ্য গুৰুজনাৰ তেখেতৰ জন্ম জয়ন্তীৰ উপলক্ষে উদ্দেশ্য আগত ৰাখি শিল্পী নীলিম মহন্ত, তেখেতৰ লখিমপুৰত ঘৰ যদিও আমাৰ ভাগিন হয়, তেখেতে সেই উদ্দেশ্যে গুৰুজনাৰ জন্ম জয়ন্তীৰ উদ্দেশ্যে এখন আলোকচিত্ৰ ইয়াত তেখেতৰ প্ৰতিচ্ছবিটো ইয়াত অংকন কৰিছে। এলেঙি সত্ৰৰ যিখন আমাৰ শংকৰদেৱ শিক্ষা নিকেতন বিদ্যালয় স্থাপিত কৰা হৈছে নতুনকৈ এইবছৰ প্ৰথম, আৰু সেই বিদ্যালয়তে দেৱালয়ত তেখেতে এনেকৈ অংকন কৰি পেলাই এটা সুন্দৰ পৰিৱেশ সৃষ্টি কৰিছে আমাৰ সত্ৰৰ লগতে শিক্ষা নিকেতনৰ যিখন স্কুল। কেইদিন লাগিলে এইখন? তেখেতে দিন হিচাপে 3 দিন, কিন্তু তেখেতে ৰাতিহে কৰে, দিনটো তেওঁ জিৰণি লয়, ৰাতি কাম কৰে, গতিকে মোটামুটি 3 দিনে লাগে, 3 ৰাতি লাগিল তেখেতৰ। কালি সম্পূৰ্ণ কৰিলে, যোৱা ৰাতিপুৱা সম্পূৰ্ণ কৰিলে গুৰুজনাৰ জন্মতিথিৰ জন্মদিনা পুৱাই সম্পূৰ্ণ কৰিলে, হয় হয়, পুৱা সম্পূৰ্ণ কৰি পেলাই আমাক মানে এটা উপহাৰ দিলে এই সত্ৰক, গতিকে তেখেতক আমি ধন্যবাদ জনাইছোঁ আৰু তেখেতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। তেখেতে জুবিন গাৰ্গৰ আলোকচিত্ৰ আঁকি চৰ্চালৈ আহিছে, হয়, তেখেতে লখিমপুৰৰ বাইপাছৰ যিখন অভাৰব্ৰিজ আছিল তাত তেওঁ এখন আলোকচিত্ৰ আঁকিছিলে জুবিন গাৰ্গক, সেইখন লৈ তেখেত ভাল এটা মানে ৰেচপন্স পাইছে ৰাইজৰ আৰু ভাল পাইছে সকলোৱে। ঠিক তেনেকৈ আমাৰ ভূপেন হাজৰিকা, তেখেতৰ ডক্টৰ ভূপেন হাজৰিকা তেখেতৰ জন্ম জয়ন্তীৰ দিনাখনো এখন আলোকচিত্ৰ তেখেতৰ আঁকিলে খানাপাৰা ওভাৰব্ৰিজত, আৰু সেইখন লৈও বহুত ভাল চৰ্চা হৈছে, গতিকে ৰাইজে বিপুল সঁহাৰি দিছে তেওঁক, তেওঁ প্ৰশংসা পাইছে। ধন্যবাদ জনাইছোঁ আপোনাক। নিশ্চয় ক'ব পাৰি যে যদি প্ৰতিভা থাকে, আপোনাৰ যদি নিজস্বভাৱে প্ৰতিভা থাকে, তেনেহ'লে আপোনালৈ দেৱাল বা ঘৰৰ বেৰ আদি কোনো ডাঙৰ কথা নহয়, আপোনাৰ হাতৰ স্পৰ্শত আপোনাৰ ৰং তুলিকাত প্ৰাণ পাই উঠিব যিকোনো মহান ব্যক্তিৰ যিকোনো প্ৰতিচ্ছবি, যাৰ প্ৰতিচ্ছবি এই আলোকচিত্ৰ মহাপুৰুষ শংকৰদেৱৰ এখন সৰ্বাংগ সুন্দৰ আলোকচিত্ৰ যাক আমি দেখুৱাইছোঁ। এই আলোকচিত্ৰই শিল্পী নীলিম মহন্তৰ প্ৰতিভাৰ চানেকি দাঙি ধৰিছে। নিশ্চয়কৈ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা এই প্ৰতিচ্ছবিখন, এই মহাপুৰুষ শংকৰদেৱৰ আলোকচিত্ৰখন এতিয়া সকলোৱে দৃষ্টি আকৰ্ষণ কৰি গৈছে। বাটেদি যোৱা, গাড়ীয়েদি যোৱা লোকে এইখন চাই নিজকে আপ্লুত কৰিবলৈ সক্ষম হৈছে।